ডিষ্ট্ৰিক্ট কমিশ্যনাৰ হিচাপে জনা যাব ডেপুটি কমিশ্যনাৰক। তো এইটো আছিল গভৰ্ণমেণ্ট নটিফিকেশ্যন। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক। আজিৰ আলোচ্য বিষয়সমূহ হৈছে এটা চৰকাৰী নটিফিকেশ্যন আহিছে এবাউট ডিচি ডেপুটি কমিশ্যনাৰৰ কাৰণে এটা চৰকাৰী নটিচ আহিছে, সেইটো আলোচনা কৰিম, সেইটো ইনফৰ্ম কৰিম আপোনালোকক। লগতে আপোনালোকৰ কনফিউজ কুৱেশ্যন কৰিছে এবাউট টেট, ছুপাৰ টেট, তাৰপিছত ৰিক্ৰুটমেণ্ট এবাউট, এইবিলাকৰ কাৰণে বহুত কুৱেশ্যন আহিছে। তো কিছুমান কুৱেশ্যন পিক কৰি আপোনালোকক কনফিউজন ক্লিয়াৰ কৰাৰ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো একেলগে চাব। এণ্ড ওৱান ৰিকুৱেষ্ট টু ইউ, চেনেলটো নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ফ্ৰেণ্ডছ, এয়া হৈছে সেই নটিফিকেশ্যনটো, অৰ্ডাৰ্ছ বাই দ্য গভৰ্ণৰ অফ আছাম, গভৰ্ণৰ অফিচৰ পৰা আহিছে। ইয়াতে ফাইলত কি লিখা আছে, এই নটিফিকেশ্যনত কি লিখা আছে, এইটো হৈছে ফাইল নাম্বাৰ ফৰ এডমিনিষ্ট্ৰেটিভ এক্সপিডিয়েন্সি এণ্ড দ্য ইণ্টাৰেষ্ট অফ পাব্লিক ছাৰ্ভিচ, দ্য গভৰ্ণৰ অফ আছাম ইজ প্লিজ টু ৰিডিজিগনেট দ্য পোষ্ট অফ ডেপুটি কমিশ্যনাৰ এজ ডিষ্ট্ৰিক্ট কমিশ্যনাৰ উইথ ইমিডিয়েট এফেক্ট। যিটো ডেপুটি কমিশ্যনাৰ আমি কৈছিলোঁ আগত জিলা উপায়ুক্ত, সেইটোক এতিয়া কৰা হৈছে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ। জিলা উপায়ুক্ত নহয়, এতিয়া জিলা আয়ুক্ত। ডেপুটি কমিশ্যনাৰৰ পৰা ডিষ্ট্ৰিক্ট কমিশ্যনাৰৰ নামটো সলনি কৰা হৈছে। এইটো হৈছে 17 তাৰিখ, মানে আজিৰ দিনত, এইটো আজিৰ দিনৰ পৰা এফেক্ট হ'ল, জুলাই 2023। বহুত কপি দিছে, বহুত ক্ষেত্ৰত বহুত অফিচাৰক এই কপিটো দিয়া হৈছে। এতিয়াৰ পৰা ডিষ্ট্ৰিক্ট কমিশ্যনাৰ হিচাপে জনা যাব ডেপুটি কমিশ্যনাৰক। তো এইটো আছিল গভৰ্ণমেণ্ট নটিফিকেশ্যন। এতিয়া আমি আলোচনা কৰিম আপোনালোকৰ কুৱেশ্যন এবাউট টেট ৰিক্ৰুটমেণ্ট। হেল্ল' ফ্ৰেণ্ডছ, এয়া প্ৰথম কুৱেশ্যন আজিৰ। ছাৰ, 25 মে' এপইণ্টমেণ্ট পোৱাখিনিৰ ৰেচনেলাইজেশ্যন হ'ব নেকি ছাৰ? হয়, এতিয়া ভাল কুৱেশ্যন, বহুতৰে কনফিউজন লাগিছে। ৰেচনেলাইজেশ্যন অৰ্ডাৰ হৈছে, তো 25 মে'ৰ যিটো এপইণ্টমেণ্ট হৈছে, ইয়াৰ এই টিচাৰবিলাকৰ ৰেচনেলাইজেশ্যন নহ'ব। ইয়াৰ কাৰণ হৈছে কি, আপোনালোকৰ চেলাৰী ক্লিয়াৰ হোৱা নাই, চেলাৰী এইবিলাক ক্লিয়াৰ হোৱা নাই। কেতিয়াবা ইমাৰ্জেঞ্চিৰ কাৰণে দিব পাৰে, কিন্তু তথাপি আকৌ ঘূৰি ইয়াৰ পৰাই প্ৰথমৰ চেলাৰী কেইমাহৰ ল'ব লাগিব, ছাৰ্ভিচ বুক ইয়াৰ পৰাই বনাব লাগিব, প্ৰাণ নাম্বাৰ, PPN নাম্বাৰ যিটো আগতে জইনিং আছিল তাৰ পৰাই বনাব লাগিব। গতিকে জেনেৰেলি ৰেচনেলাইজেশ্যনত এইবিলাক নধৰে, কাৰণ ডাবল, মানে ভেজালটো ডাবল হৈ যায়, কাৰণ আপুনি য'ত যাব ট্ৰান্সফাৰ হৈ তাৰ পৰা এইবিলাক বনাব নোৱাৰিব, ছাৰ্ভিচ বুক এইবিলাক বনাব নোৱাৰিব, কাৰণ ঘূৰি আকৌ ইয়াতে ইয়াৰ পৰাই বনাব লাগিব। পাৰিব, কিন্তু অলপ মানে ই হয়। গতিকে এই ৰেচনেলাইজেশ্যনত এই নিউ টিচাৰবিলাকো ধৰা নহয়, আপোনালোকক এইবিলাক ক্লিয়াৰ হোৱাৰ পিছত আকৌ নেক্সট ইয়াৰৰ পৰা ৰেচনেলাইজেশ্যন আপোনালোকক ধৰা হ'ব। কিন্তু বাকী গভৰ্ণমেণ্ট ইচ্ছা কৰিলে আপোনালোকক দিব পাৰে, কিন্তু জেনেৰেলি নিদিয়ে, কেতিয়াবা দি দিয়ে, ফিমেল টিচাৰ হ'লে দি দিয়ে, আকৌ মানে এই কামবিলাক ইয়াৰ পৰাই কৰি ল'ব লাগে। নেক্সট কুৱেশ্যন, বিটিআৰ টেটৰ যিটো ই চলি আছে, সেইটো বিটিআৰ টেট কাট অফ কিমান হ'ব ইউআৰৰ ক্ষেত্ৰত, এলপিৰ, এইটো এছামিছ মিডিয়াম না বড়ো মিডিয়াম না হিন্দী মিডিয়াম না বেংগলী মিডিয়াম, মই অসমীয়া মিডিয়ামৰ গোটেইকেইটা ভিডিঅ' অলৰেডি আলোচনা কৰিছোঁ আৰু নকৰোঁ, আপোনালোকে প্লে'লিষ্টত গৈ চাব পাৰে। বাকী বড়ো এণ্ড হিন্দী মই আলোচনা কৰিম, এইটো 2 দিনৰ ভিতৰত আলোচনা কৰিম। নেক্সট কুৱেশ্যন, ষ্টেট কালচাৰেল মাৰ্ক এড হয়নে নহয় টিচাৰ এপইণ্টমেণ্ট দিওঁতে? হয়, গুড কুৱেশ্যন, এইটো বৰ ইম্পৰ্টেণ্ট, এইটো বহুতে জানিব লাগিব, নহ'লে বহুত চাৰ্টিফিকেট এনেই জমা দিয়ে, পিছত এড নহয়। এতিয়া চাওক, ক্লিয়াৰ কৰি আপোনালোকে জানি লওক, নেশ্যনেল লেভেল এটা হয়, নেশ্যনেল লেভেল কম্পিটিশ্যনত যদি আপুনি পাৰ্টিচিপেট কৰে তেনেহ'লে 10 মাৰ্কছ পায়। ষ্টেট লেভেল যদি হয় তেতিয়াহ'লে আপোনাক 5 মাৰ্কছ দিব। বাট কম্পিটিশ্যনটো কেনেকুৱা হ'ব লাগিব, এইটো হয় কালচাৰেল এণ্ড স্পৰ্টছৰ ক্ষেত্ৰত হ'ব পাৰে। যেনেকুৱা ধৰক, অসমৰ হৈ আপুনি ক্ৰিকেট খেলি আছে মণিপুৰৰ লগত বা ৱেষ্ট বেংগলৰ লগত, ৰাজস্থানৰ লগত, এনেকুৱা যদি আপুনি হয় তেনেহ'লে 10 মাৰ্কছ পাব। কথাৰ কথা ধৰিলোঁ, মানে ছিংগিং কম্পিটিশ্যনতো পালে, ডেন্স কম্পিটিশ্যনতো, এনেকুৱা যদি ষ্টেটৰ হৈ, অসমৰ হৈ প্ৰতিনিধিত্ব কৰে তেনেহ'লে 10 মাৰ্কছ পাব। আৰু যদি ষ্টেট লেভেল, মানে আপুনি জিলাভিত্তিকৰ যিটো কম্পিটিশ্যন হয় অসমৰ ক্ষেত্ৰত, অসমত হয়, যে আপুনি ছাপ'জ নলবাৰী জিলাৰ পৰা প্ৰতিনিধিত্ব কৰি আছে, কোনোবাই হয়তো কোকৰাঝাৰ জিলাৰ পৰা প্ৰতিনিধিত্ব কৰি আছে, এনেকুৱা যদি আপোনাৰ চাৰ্টিফিকেট থাকে
আপুনি জিলা প্ৰতিনিধিত্ব কৰি অসমৰ পৰা পাৰ্টিচিপেট কৰিছে তেতিয়াহ'লে আপোনাক 5 মাৰ্কছ দিব এইটো এডভাৰ্টাইজমেণ্টত লিখা থাকে তেতিয়া আপোনালোকে গম পাব কিন্তু মানুহে এনেই কিছুমান অনলাইনত কম্পিটিশ্যন একচেপ্ট কৰে মানে এইবিলাক কৰে এইবিলাক চাৰ্টিফিকেট জমা দিয়ে কিন্তু এইবিলাক জমা দি লাভ নাই কাৰণ এইবিলাক এড নহ'ব অনলাইনত আপুনি কম্পিটিশ্যনত ৰচনা প্ৰতিযোগিতাত অংশ লয় এইবিলাকো বোলে জমা দিয়ে কিন্তু এইবিলাক দি লাভ নাই আপুনি নেশ্যনেল লেভেলত যদি আপুনি পাৰ্টিচিপেট কৰে তেনেহ'লে 10 মাৰ্কছ আৰু ষ্টেট লেভেলত হ'লে 5 মাৰ্কছ পাব নেক্সট কুৱেশ্যন ছাৰ প্ৰাইভেট স্কুল কাম কৰিলে এজ কণ্ডেনেশ্যন নাম্বাৰ পাম নেকি কেনেকৈ এজ কণ্ডেনেশ্যন নাম্বাৰ পাব পাৰি ভাল ধৰণেৰে জনাবচোন প্ৰাইভেট চেক্টৰৰ ক্ষেত্ৰত গভৰ্ণমেণ্ট চেক্টৰৰ কোনো মিল নাই আপুনি প্ৰাইভেট স্কুলত কাম কৰিছে না কি কৰিছে এইটো গভৰ্ণমেণ্টে দেখাৰ বস্তু নহয় গতিকে প্ৰাইভেট স্কুলত কাম কৰিলে আপুনি এজ কণ্ডেনেশ্যন নাম্বাৰ নাপাব গভৰ্ণমেণ্টৰ কিছুমান চেক্টৰত আপোনালোকে এজ কণ্ডেনেশ্যন নাম্বাৰ পায় চ' ইয়াৰ ওপৰত মই ভিডিঅ' বনাম আপোনাৰ কি কি ক্ষেত্ৰত পায় কেনেকৈ পায় গোটেইখিনি আলোচনা কৰিম এইটো এটা এক্সট্ৰা ভিডিঅ' লাগিব এনেকুৱা ভিডিঅ'ত নহ'ব তো মই এক দুদিনৰ ভিতৰত যদি আপোনাৰ লাগে তেনেহ'লে কমেণ্ট কৰিব মই এক্সট্ৰা ভিডিঅ' বনাই দিম চ' ফ্ৰেণ্ডছ আজিৰ ভিডিঅ' ইমানতে শেষ কৰোঁ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব এণ্ড আপোনাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব কাৰণ তেওঁলোকৰো এই সমস্যা থাকিলে ক্লিয়াৰ হৈ যাব এণ্ড ওৱান ৰিকুৱেষ্ট ইউ ছাবস্ক্ৰাইবৰ বুটামটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব লগতে বেলটো প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি কিবা গপ্ট ইনফৰ্মেশ্যন লাগে মই জনাই দিম চ' আপোনালোকলৈ শুভকামনা জনাইছোঁ আৰু শুভকামনা জনাই মই ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ থেংক ইউ ছ' মাছ